নমস্কাৰ, আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই এটা নতুন ভিডিঅ' লৈ আহিছোঁ, প্ৰিন্সেছ কাটৰ ব্লাউজ কাটিং ভিডিঅ'। আজি মই এইটো ব্লাউজৰ পিছত প্ৰিন্সেছ কাট ব্লাউজ বনাম, তাকে আপোনালোকৰ লগত ভিডিঅ'টোত অলপ দেখুৱাম। আহক এতিয়া মই বেছি একো নকওঁ, ভিডিঅ'ৰ ফালে আগবাঢ়ো। মই কেনেকৈনো প্ৰিন্সেছ কাটৰ ব্লাউজৰ পিচটো কাটিলোঁ, কাটিংখিনি কৰিলোঁ, তাকে আজি ভিডিঅ'টোত আপোনালোকক দেখুৱাম। মই 36 সাইজৰ ব্লাউজ বনাম, সেয়েহে মই 36 ব্লাউজৰ 36ৰ 4 ভাগ কৰি ল'ম। 4 ভাগ কৰিলে 9 হ'ব। 9ৰ পৰা মই 2 ইঞ্চি বেছিকৈ ল'ম। মই 11ত কাটিং কৰিম। এয়া মই 11ত এটা দাগ চিহ্ন দি ল'ম আৰু মই কাপোৰখন দুজাপ কৰি জাপি লৈছোঁ এনেকৈ। এয়া মই পঠালিটো লৈ ল'লোঁ। মেইন জোখ হৈছে 9 আৰু মই 2 ইঞ্চি বেছিকৈ লৈছোঁ চিলাইৰ কাৰণে। এতিয়া মই দীঘলটো ল'ম। মই দীঘল ল'ম 15। ইয়াতো এটা দাগ চিহ্ন দি ল'ম। এতিয়া এইখিনি মই মিলাই দিম। এতিয়া মই কান্ধৰ জোখ ল'ম 5.5। এয়া 5.5 ল'লোঁ আৰু মই মহৰা ল'ম 5.5 ল'ম। ইয়াৰ পৰাও এনেকৈ 5.5 জুখি ল'ম। আৰু এনেকৈও 5.5 লৈ ল'ম। এতিয়া এইখিনি মিলাই দিম চিনকেইটা। এতিয়া মই গলৰ ইঞ্চ ল'ম 2 ইঞ্চ। এনে আচলতে 2.5 ইঞ্চ লোৱা হয়, যিহেতু মই গলটো অলপ দকৈ দিম, সেয়ে মই 2 ইঞ্চ লৈ লৈছোঁ। এয়া 2 ইঞ্চত দি দিলোঁ আৰু গলৰ দ আপোনালোকৰ ইচ্ছা অনুযায়ী ল'ব পাৰে। মই 10 ল'ম। বক্স বনাই ল'ম এনেকৈ। আৰু এতিয়া মই মহৰাৰ গোটেইখিনি জোখ লৈ ল'ম 5.5। 5.5ত 2 ভাগ কৰি ল'ম এনেকৈ। এতিয়া ইয়াৰ পৰা ইয়াত এটা চিন দি ল'ম আৰু ইয়াতে 1 ইঞ্চ লৈ ল'ম আৰু এইখিনি এতিয়া এনেকৈ মিলাই দিম। এতিয়া মই গলৰ ফালে 1/2 ইঞ্চতকৈ 1 পইণ্ট কম হেলনীয়াকৈ এটা চিন দি ল'ম আৰু এইখিনি মিলাই দিম। আৰু ইয়াত মই তলৰ চিলাইৰ বাবে কঁকালৰ ইয়াত 4 লৈ ল'ম আৰু ওপৰ ফালেও 4 লৈ ল'ম আৰু এইখিনি এনেকৈ মিলাই দিম। আৰু গলটো আপোনাৰ ইচ্ছা অনুযায়ী ডিজাইন কৰি ল'ব পাৰে। মই ৰাউণ্ড গলেই দিম। মই যিহেতু ৰাউণ্ড গল দিছোঁ, বিশেষ একো ডিজাইন দিয়া নাই, সেয়ে মই এনেকৈ মিলাই দিছোঁ। এইখিনি হৈ গ'ল। এতিয়া মই এইখিনি কাটিং কৰিম। এয়া মোৰ পিছফালৰ ছাইডটো কাটিং কৰা হৈ গ'ল। এতিয়া মই আগফালৰ ছাইডটো কাটিং কৰিম, য'ত প্ৰিন্সেছ কাটটো থাকিব। এতিয়া মই
পিছফালৰ সাইডটো এনেকৈ ইয়াৰ ওপৰত পাৰি দিম আৰু তলৰ ফালে আধা ইঞ্চ বেছিকৈ লম। আধা ইঞ্চ তলৰ ফালে বেছিকৈ লৈ লৈছোঁ। আধা ইঞ্চ বেছিকৈ লৈ লৈছোঁ। এতিয়া এই পিচ খণ্ডৰ সমানে সমানে মই চিন দি ল'ম। এতিয়া মই ওপৰৰ খণ্ডটো গুচাই দিম আৰু এতিয়া মই আগফালৰ গলটো 5.5 লৈ ল'ম। 5.5 লৈ ল'লোঁ। এতিয়া এনেকৈ এইখিনি মিলাই দিম। এতিয়া মই তলফালে এনেকৈ 4 ইঞ্চিত এটা দাগ দি ল'ম। আৰু এই চেণ্ডেলৰ ওপৰৰ ফালেও 4 ইঞ্চিত এটা দাগ দিম। এইটো এনেকৈ মিলাই দিলোঁ আৰু ওপৰৰ পৰা ইয়াৰ পৰা মই 10.5ত এটা চিন দি ল'ম। এতিয়া এই দাগ চিহ্নটোৰ পৰা এনেকৈ মহৰাৰ ফালে এটা বেকাকৈ চিন দি ল'ম। এনেকৈ ইয়াৰ পৰা মই 1.5 ইঞ্চ লৈ ল'ম। 1.5 ইঞ্চত এটা দিম চিন। এতিয়া মই ওপৰ ফালে 2.5 ইঞ্চত এটা চিন দিম আৰু এই 10 ইঞ্চৰ 10.5 ইঞ্চত দিয়া চিনটোৰ পৰা এনেকৈ এইখিনি বেকাকৈ মিলাই দিম আৰু ওপৰ ফালে 1/2 ইঞ্চ বঢ়াই দিম। ওপৰৰ সাইডটোত 1/2 ইঞ্চ, তল ফালে 1 ইঞ্চত চিন দিম। মোৰ 1 ইঞ্চ হৈয়ে আছে। এইখিনি এতিয়া মই কাটি ল'ম। আমাৰ তিনিওটা পাৰ্ট কটা হৈ গ'ল। এইটো আগৰ ফালটো, যোনফালে প্ৰিন্সেছ কাটটো থাকিব এইটো হ'ল পিছৰ সাইজটো। এইটো এতিয়া মই হাতখন কাটিং কৰিম। যিখিনি মানে পটি হিচাপত আছে সেইখিনি মই 4 জাপ কৰি লৈছোঁ এনেকৈ। এতিয়া মই হাতখন 7.5 ৰাখিম, মানে দীঘলটো আপোনালোকে নিজৰ ইচ্ছা অনুযায়ী ল'ব পাৰিব। মই দীঘলটো 7.5 ল'ম। 7.5ত এটা চিন দি লৈছোঁ আৰু তলফালেও লৈ লৈছোঁ সেই একে জোখতে। এনেকৈ চিন এটা দি এতিয়া এটা বক্স বনাই ল'ম। বক্স বনাই ল'লোঁ। এতিয়া মই এই চিনটোৰ পৰা ভিতৰ ফালে 3 ইঞ্চি এটা চিন দি ল'ম। 3 ইঞ্চিত ইয়াতে আৰু এনেকৈ 7.5 ল'ম। বেকাকৈ মই 7.5ত এটা চিন দি ল'লোঁ। এতিয়া মই এইখিনি মিলাই দিম। এতিয়া মই তলৰ পিনে 2 ইঞ্চ বেছিকৈ ল'ম চিলাইৰ কাৰণে। 2 ইঞ্চ বঢ়াই ল'লোঁ আৰু ইয়াত মোৰ হাতৰ জোখ হ'ব, মেইন হাতৰ জোখ হৈছে 5.5। 5.5 আৰু 2 ইঞ্চ মই বেছিকৈ ল'ম। এতিয়া এইখিনি বেকাকৈ মিলাই দিম আৰু 7.5 যি লৈছিলোঁ তাৰে দুভাগ কৰি ল'ম। এতিয়া মাজত এটা আকৌ দাগ চিহ্ন দি ল'ম। এতিয়া ইয়াত দি দিলোঁ আৰু ইয়াৰ পৰা 1/2 ইঞ্চ, আধা ইঞ্চত মানে এটা চিন দি ল'ম। এতিয়া বেকাকৈ এই দাগ চিহ্নটোৰ পৰা এই দাগ চিহ্নটোলৈ এই 1/2 ইঞ্চটোৰ লগত মিলাই দিম। মোৰ হাতখিনি কটা দাগ চিহ্ন দিয়া হৈ গ'ল।
এতিয়া এইখিনি মই কাটিং কৰি দিম। এয়া আমাৰ হাতখনৰ কাটিং হৈ গ'ল। প্ৰিন্সেছ কাট ব্লাউজৰ গোটেইখিনি কটাই হৈ গ'ল। আপোনালোকক মই এবাৰ গোটেইকেইটা পাৰ্ট দেখুৱাই দিওঁ। এই হাত, এই আগৰ ফালৰ প্ৰিন্সেছ কাটৰ ছাইডটো, এইটো আৰু এইটো পাছফালটো। এয়া আমাৰ কাটিং ৰেডি হৈ গ'ল। এয়া মোৰ ব্লাউজৰ প্ৰত্যেকটা পাৰ্ট আপোনালোকক দেখুৱাই দিলোঁ। প্ৰিন্সেছ কাটৰ ব্লাউজৰ এইখিনিয়ে। আপোনালোকে আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব। আজিৰ ভিডিঅ'টো ইমানতে। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম।